নমস্কাৰ আৰু ঘূৰা নজৰৰ সৈতে মই বৰষুণত তিতি ডিপ্লিনাভ্লগৰ এটা মিনি ব্লগ লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আমাৰ এইফালে পূৰা গোলাঘাটত বৰষুণ, যোৰহাটত বৰষুণ, সমগ্ৰ অসমৰ ঠায়ে ঠায়ে বৰষুণ। আৰু আমাৰ ঘৰটো যিহেতু বনাই থকা হৈছে, কিমান কি আগবাঢ়িছে তাৰে অলপমান ভিডিঅ' কৰি বোলো ইউটিউবত দি দিওঁ। আৰু বহুত দিন ভিডিঅ' দিব পৰা নাই, মানে ঘৰৰ কামত ব্যস্ত, বেৰ মোচা কিবাকিবি এইবিলাকত আৰু য'ত ত'ত গৈ থাকিবলগীয়াও হৈছে। এনেকৈয়ে মানে সময়বোৰ পাৰ হৈছে, বিশেষভাৱে ভিডিঅ' বনাবলৈ সময় পোৱা নাই আৰু যজ্ঞভাগৰ ভিডিঅ' এডিট কৰা হোৱা নাই, সেইবাবে মই দিয়া নাই। দিম, সকলোৱে চাবলৈ পাব। এইফালে আকৌ এখন বাৰাণ্ডা হ'ব আৰু বেক চাইডে বাৰাণ্ডা, আগফালে হৈ গৈছে আৰু এইফালে একেবাৰে বেক চাইডত আছে বাগানখন। ওলাই সোমাই ভাল লাগিব, ৰাতিপুৱা শুই উঠি সেউজীয়া পৰিৱেশ। আৰু এইটো আগফালতো প্ৰায় কমপ্লিট হৈছেগৈ আৰু এইফালে পুখুৰী আছে। এইবিলাক চাফ চিকুণ কৰিলে বহুত ধুনীয়া হ'ব। আৰু আগফালখন সম্পূৰ্ণ ভগা হ'ব, মানে নতুনকৈ আকৌ বনাব লাগিব, দোকান চোকান তেনেকৈ বনাব লাগিব। আৰু এইবোৰ বেৰ আধা মোচা হৈ আছে আৰু যিমানখিনি পাৰিছোঁ নিজে কৰাহে। আৰু এগৰাকী পাইছোঁ অৱশ্যে হেল্পাৰ, কিন্তু মানে স্থায়ী নহয় আৰু কেতিয়াবা আহি অকণমান লাগি মেলি দিয়ে তেনেকুৱা। আৰু এইফালে বহুতখিনি কামেই বাকী আছে আৰু কাম লাগি থকা হৈছে, মিস্ত্ৰীৰ লগতো লাগি থাকিব লাগে। আৰু এনেকৈ হৈছেগৈ আৰু প্ৰায়খিনি কাম আগবাঢ়িছে। বিশেষকৈ বেৰ মোচা কামটো বহুত টান কাম, কাঠি বেৰ যিহেতু, আৰু বহুত সময়ো লাগে। আৰু নিজে মোচাই ইমান ভালকৈ নাজানো অৱশ্যে মুচিব, কিন্তু 4-5 মোচাত একদম কমপ্লিট হ'বগৈ লাগে। আৰু এইফালে এখন বাঁহৰ আগফালে মানে বাৰাণ্ডাত এটা সৰু ৰুমৰ নিচিনা বনাইছোঁ, যাতে বাইক চাইক আগফালে থৈ দিব পাৰি তেনেকুৱাকৈ। আৰু খুব ধুনীয়া লাগিব শেষলৈ। আৰু কি হয় মই ভিডিঅ'টোত কৈ যাম। আৰু এনেকৈ এনেকৈ দি দিছোঁ, মানে পুলি যাতে ওপৰত ওলমাই থ'ব পাৰোঁ। এটা বহুত ধুনীয়া শ্ব' এটা আহিব লাষ্টলৈ একেবাৰে। এতিয়া অৱশ্যে কমপ্লিট হোৱা নাই, বনাই আছোঁ আৰু এইবোৰ মুচি আছোঁ, তেনেকৈ কাম কৰি আছোঁ আৰু নিজে। আকৌ ভিতৰত বনোৱা কোনা সেয়াৰ কাম থাকে, সেয়া কাম আজৰি হৈ আকৌ বেৰ মুচিবলৈ আহোঁ। আকৌ নতুন ঘৰ, এইফালে কাম নালাগিলেও নহয়, ইফালে নগ'লেও নহয়, তেনেকুৱা হৈছে। এইবিলাক কাঠি বেৰ যে বহুত মানে অলপ দিগদাৰী হয় মুচিবৰ কাৰণে। আৰু তেওঁ বুলি যিখিনি পাৰিছোঁ সেইখিনিকে কৰিছোঁ আৰু নিজে কৰা, কোনো হেল্পাৰ নাই, তেনেকৈ কৰি আছোঁ। আৰু যিহেতু নিজেই থাকিম আৰু নিজৰ মতে হ'লে ভাল লাগে, আনৰ সকলোবিলাক কাম মই পচন্দো নকৰোঁ তেনেকৈ। আৰু এখন দুৱাৰখন আৰু ভেটিটো যথেষ্ট ওখ মানে বহুতেই ওখ, পাণ্ডু দলং এখন লাগিব। আৰু এনেকৈ বৰষুণত তিতি ভিডিঅ' বনাই আছোঁ। বৰষুণত অৱশ্যে তিতি বেয়া নালাগে, শুই উঠি আহিছোঁ, বিশ্বাস কৰক 10:30 শুই উঠিছোঁ। আৰু এইবিলাক মানে আহি পেলাই আকৌ মুচি আছোঁ, আৰু মুচি মানে কিবা লাগি যায়, হাতখন একদম অৱস্থা নাইকিয়া হৈ যায়। আৰু মোৰেও কাম নকৰা হয়, ইফালে যোৱা সিফালে যোৱা, এইবিলাক কৰি থাকোঁতে বহুত টাইম লাগি যায়। আৰু এইপিনে আকৌ বৰষুণৰ বতৰ, যিহেতু মাছটো খাব লাগিবই ন, সেইবাবে গাল ফুলা এটা বনাই আছে। আৰু বাইকে নধৰা হৈ আছে, এইফালে বৰষুণ পেনপেনীয়া বতৰ আৰু পানী পূৰা ভৰ্তি হৈ গৈছে। সেইফালৰ পৰা অহা পানীখিনিৰ লগতে মাছো আহিব, গতিকে এটা গাল ফুনা বনাবলৈ অৰ্ডাৰটো কৰি দিছোঁ। আৰু কি হয় দেখা যাব। আৰু সেইফালে ঘৰটো আৰু কি হৈছে কি নহৈছে আৰু তেনেকৈ এইফালে বাইক চাইক স্কুটি এইবিলাক য'ত ত'ত এনেকৈয়ে আছে। আৰু আমাৰ কিন্তু ঘৰটো কিছু ধুনীয়া লাগিব কমপ্লিট যেতিয়া হ'ব। আঁতৰৰ পৰা দেখিয়ে ধুনীয়া লাগিছে, মই কিন্তু ধুনীয়া দেখিছোঁ। বাকীসকলে কেনেকুৱা দেখিছে কমেণ্ট এটা কৰিব। আৰু এনেকৈ মিনি ব্লগসমূহ এইকেইদিনত এনেকৈ পাব। আৰু